নহল টুইন টাওয়ার, নহল এক্সপ্রেস হাইওয়ে, ব্রহ্মপুত্র ও খন্দা নহল। প্রিয়ংকা আহিল কিন্তু পর্যটক নাহিল। এই প্রতিশ্রুতি দিয়া মানুষজন আছিল প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। এইবাৰও প্ৰতিশ্ৰুতিৰ পাহাড় লৈ ৰাইজৰ সন্মুখত সৰ্বানন্দ সোণোৱাল। সমগ্ৰ দেশত বাজিছে নিৰ্বাচনী দামামা। দেশেৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো বিগত দিনবোৰত ব্যাপক ৰূপত নিৰ্বাচনী প্ৰচাৰ চলিছে। প্ৰতিটো সমষ্টিতেই চলিছে নিৰ্বাচনী কুচকাৱাজ। ডিব্ৰুগড় লোকসভা সমষ্টিৰ দুই প্ৰাৰ্থী ক্ৰমে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিৰোধী মিত্ৰজোঁটৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ মাজত হব নিৰ্বাচনী যুঁজ। লুৰিণজ্যোতি গগৈ সমষ্টিটোত প্ৰথমবাৰৰ বাবে লোকসভাৰ প্ৰাৰ্থী হব যদিও কিন্তু সৰ্বানন্দ সোণোৱাল অসম গণ পৰিষদৰ প্ৰাৰ্থী হিচাপে ইয়াৰ পূৰ্বেও ডিব্ৰুগড় সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল। তদুপৰি ডিব্ৰুগড়ৰ জনতা তথা ডিব্ৰুগড় জিলাৰ জনতাই সোণোৱালক এগৰাকী সাংসদ, এগৰাকী মুখ্যমন্ত্ৰী তথা এগৰাকী কেন্দ্ৰীয় মন্ত্ৰী হিচাপে লাভ কৰিছে বিগত দিনবোৰত। কিন্তু ইমান ক্ষমতাশালী হোৱাৰ পাছতো তেওঁৰ জিলাখনত বন্ধ হৈ যাব খোজা নামৰূপ সাৰ কাৰখানাৰ দৰে বৃহৎ উদ্যোগে মৃত্যুৰ ক্ষণ গণি থকাৰ পিছতো কোনো সুবন্দোবস্ত কৰিব নোৱাৰিলে। নিজৰ জিলাখনৰ প্ৰধান চহৰ ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ খহনীয়াই ত্ৰাসৰ সৃষ্টি কৰিছে যদিও কাণ সাৰ নাছিল সৰ্বানন্দ সোণোৱালৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ২০১৬ চনত অসমলৈ আহি নিজেই ঘোষণা কৰিছিল যে সৰ্বানন্দ সোণোৱাল তেওঁৰ মন্ত্ৰিসভাৰ হীৰা। এই হীৰাকেই তেওঁ ২০১৬ চনৰ বিধানসভা নিৰ্বাচনৰ দায়িত্ব দিছিল আৰু সেই নিৰ্বাচনত বিপুল ভোটত জয়ী হবলৈ সক্ষম হৈছিল বিজেপি। ৫ বছৰ তেওঁ মুখ্যমন্ত্রী পদত অধিষ্ঠিত হৈছিল। সেই সময়ত তেওঁ নিজেই দিছিল কেইবাটাও প্রতিশ্রুতি। তাৰ ভিতৰত নিবনুৱা নিযুক্তি, টুইন টাৱাৰ নিৰ্মাণ, ব্ৰহ্মপুত্ৰৰ পাৰত এক্সপ্ৰেস হাইওয়ে নিৰ্মাণ, ব্ৰহ্মপুত্ৰৰ বানপানী ৰোধিবলৈ ব্ৰহ্মপুত্ৰ খনন আদিৰ দৰে পদক্ষেপ ঘোষণা কৰিছিল। কিন্তু বাস্তব ক্ষেত্ৰত তাৰ একো এটা পদক্ষেপেই কাৰ্যকৰী নহল। ইয়াৰ উপৰি বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা বিনিয়োগকাৰী আনি অসমত বিনিয়োগকাৰীৰ সংখ্যা বৃদ্ধিৰ বাবে এডভান্টেজ আসাম অনুষ্ঠিত কৰিছিল। সেয়াও বাস্তব ক্ষেত্ৰত ফলপ্ৰসূ নহল। দেশৰ পৰ্যটনৰ বিকাশৰ বাবে প্ৰিয়ংকা চোপ্ৰাক অসমৰ পৰ্যটনৰ ব্ৰেণ্ড এম্বেছাডৰ পাতিলে যদিও অসমৰ অভিনেত্ৰীক বিশ্বৰ বিভিন্ন প্ৰান্তলৈ পৰ্যটকক আকৰ্ষণ কৰিবলৈও পঠিয়ালে, কিন্তু পৰ্যটকৰ সংখ্যা বৃদ্ধি নহল অসমত। গতিকে চমকেৰে সপোন দেখুৱা বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ আভুৱা ভৰা প্ৰতিশ্ৰুতিৰে কিমান জনতাক আকৰ্ষণ কৰিব পাৰিব তাক লৈ এতিয়া গভীৰ সন্দেহৰ সৃষ্টি হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিত। নিউজ ডেস্ক ৰিপোৰ্ট, দ্য ক্ৰস কাৰেন্ট।